বলা মহাকাল প্রলয়ের ভীষণ মূর্তিরে চাও আমি স্বর্গর অভিমুখে তাতেই পরীক্ষা হব দেব দানবর হকটি কিমান দেবতার অমরাবতী শ্মশানত পরিণত কৰি উৰুৱাব লাগিব দানৱৰ বিজয়ৰ পতাকা মহাকাল পাম জানো সৈক্যজন প্রতিদ্বন্দ্বী মোর দানৱৰ প্ৰচণ্ড বিক্ৰমৰে ধ্বংস হব দেৱ পুৰন্দ ইন্দৰ কাহিলম স্বৰ্গৰ দেখুৱাম জগত দানৱৰ শক্তি কিবা ধন্য মোৰ সেনাপতি ধন্য মোৰ দানৱৰ বিপুল বাহিনী চাওঁ বাৰু আজি কোনে বাধা দি ৰাখিব দানৱৰ এনেহেন দুৰ্জয় অগতি মহাকাল চোৱা মহাকাল মাতৃ মোৰ তেতিয়াই ৰণচণ্ডী মূৰ্তি ধৰি বাৰে মুখেই কৰে আর শিবা শিৰণাই খবিৰ লোৱা পুত্ৰ লোৱাই মুক্ত জ্বলিছে আক্রিয় ক্রিয়াছি দানবর শক্তি নাই কারো পরিত্যাগ পাপ হোক পুণ্য হোক নালাগে ভাবিব মহাবীর তুমি দিতির নন্দন যোৱা পুত্ৰ নিশ্চিন্তে আগবাঢ়ি যোৱা ধ্বংস কৰা সেই পত্নীৰ স্বৰ্গ ৰাজ্য নকৰিবা মনত সন্দেহ দেৱকুল ধ্বংস কৰি দেখুৱাম জগতত অত শক্তি ধৰে সেই দিতিৰ নন্দন মাতৃ ৰণভেদী ৰণবাদ্য বাজিছে সঘনে আহ্বান কৰিছে মোকেই জয় ধ্বনি কৰি দিয়া শিৱা কেনি আছে দেৱতাৰ সেই অভাদ্য দেৱা পুত্ৰ
পুত্ৰ হৌৱা হৌৱা সতিনীৰ স্বৰ্গৰাজ্য পুত্ৰ আগবাঢ়ি নকৰিবি পলম নয়ন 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 সাৰ্থক হ'ব আজি দেখি দৃশ্যবিত পত্নী আজি অচিৰে হ'ব নিৰ্মূল মহাকাশ পুনৰ এবাৰ পৰাজয়ধ্বনি স্বৰ্গ মধ্য পাতাল উঠা উঠা কুঠলি জয়